লাধগড়ত সিপিআর প্রতিবাদী কার্যসূচী সিপিআর যোরহাট জেলা সমিতিয়ে অসমৰ আইন শৃঙ্খলা পরিস্থিতির অবনতি ঘটা আর ক্রমান্বয়ে এক অরাজক পরিস্থিতির ফলে গতি করা কার্যত গভীর উদ্বেগ প্রকাশ করে আজি লাধগড় চারিআলিত প্রতিবাদী কার্যসূচী গ্রহণ করে। বেসরকারি বেপরুয়া হত্যা বৃদ্ধি পোৱা আর আনফালে রৌতার ডিম্বেশ্বর মুসাহারীর হত্যায় চৰকাৰী বেপেৰুৱা হত্যাৰ এখন ভয়াবহ ছবি দাঙি ধৰিছে। সংগঠনটোৱে ব্যক্ত কৰা অনুসৰি এনকাউণ্টাৰৰ ঘটনা আগেয়ে ঘটিছিল আৰু নাগৰিক সমাজে তেতিয়াও তাৰ প্ৰতিবাদ কৰিছিল আৰু আনকি বিশেষ সশস্ত্ৰ ক্ষমতা আইনৰ অধীনতো সামৰিক বিষয়াক জবাবদিহি কৰিবলৈ বাধ্য কৰিছিল আৰু হেবিয়াৰ্ছ কপাৰ্ছৰ দৰে প্ৰাৱধানযুক্ত কৰিবলগীয়া হৈছিল। কিন্তু বৰ্তমান চৰকাৰৰ দিনত জবাবদিহিবিহীন আৰু তদন্তবিহীন এনকাউণ্টাৰৰ ৰাজনীতি তাতোতকৈও ভয়াবহ হৈ পৰিছে। এই ক্ষেত্ৰত দেখা গৈছে যে উচ্চ ন্যায়ালয়ে কঠোৰভাৱে সকিয়নি দিয়াৰ পাছতো চৰকাৰে কাণসাৰ নিদিয়াটো গণতন্ত্ৰৰ বাবে ভাবুকি হৈ উঠিছে। সংবাদ মাধ্যমৰ আগত এইদৰে মত প্ৰকাশ কৰে। চিপিআই দলে আজি লাধগড় চাৰিআলিত এক প্ৰতিবাদী কাৰ্যসূচীৰ যোগেদি এনকাউণ্টাৰৰ ৰাজনীতি বন্ধ কৰা আৰু আইনৰ শাসন প্ৰতিষ্ঠা কৰাৰ দাবী জনোৱাৰ লগতে প্ৰতিটো এনকাউণ্টাৰৰ ঘটনাৰ নিৰপেক্ষ সংস্থাৰ দ্বাৰা তদন্ত কৰিবলৈ দাবী জনাইছে। দলটোৱে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশাৱলী ৰূপায়ণ কৰি দোষী পুলিচ বিষয়াক জৰিমনা বিহাৰ তথ্য বাতৰিত প্ৰকাশ কৰিবলৈ দাবী জনাইছে। নিৰ্দেশ অমান্য কৰি বৰ্তমান কেন্দ্ৰত আৰু ৰাজ্যত অধিষ্ঠিত বিজেপি চৰকাৰ তথা অসমৰ সীমন্ত চৰকাৰে যি এনকাউণ্টাৰৰ ৰাজনীতি চলাইছে আৰু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশক অমান্য কৰিছে তাৰ বিৰুদ্ধে আজি অসমৰ ৰাইজ এক প্ৰতিবাদ মুখৰ হৈ পৰিছে আৰু ইয়াৰ লগতে আমি CPIML যোৰহাট জিলা সমিতিয়েও এই এনকাউণ্টাৰৰ ৰাজনীতি বন্ধ কৰা আৰু আইনৰ শাসন প্ৰতিষ্ঠা কৰাৰ দাবীত আজি লাধগড় চাৰিআলিত আমি এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু আমি চৰকাৰক আমি দাবী জনাব বিচাৰিছোঁ আপোনালোকে ভাৰতৰ ঐতিহ্যপূৰ্ণ গণতন্ত্ৰ যি 70 বছৰ গণতন্ত্ৰ প্ৰতিষ্ঠা হৈ আছে এই গণতন্ত্ৰক খৰ্ব কৰাৰ ৰাজনীতি বন্ধ কৰক, গণতন্ত্ৰ প্ৰতিষ্ঠা কৰক আৰু আইনৰ শাসন মানি চলক, উচ্চতম ন্যায়ালয়ৰ শাসন মানি চলক আৰু উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অমান্য কৰি যি আপোনালোকে অপশাসন চলাইছে এয়া অতি শীঘ্ৰে বন্ধ কৰাৰ আমি দাবী জনাইছোঁ। আমি দেখিছোঁ যে যেতিয়াৰ পৰা বিজেপি চৰকাৰ অসমৰ ৰাজনীতিত আহিছে দিনক দিনে এনকাউণ্টাৰৰ ঘটনা বৃদ্ধি পাই আহিছে আৰু সাধাৰণ নিৰ্দোষী মানুহ ইয়াৰ বলি হ'ব লগা হৈছে। গতিকে যিটো কাৰণে উচ্চতম ন্যায়ালয়ৰ নিচিনা এক সৰ্ব উচ্চতৰ প্ৰতিষ্ঠান আছে সেই আইনক অৱজ্ঞা কৰাৰ কোনো কাৰো অধিকাৰ নাই। গতিকে চৰকাৰেও ইয়াক মানি চলিব লাগে আৰু এই হিটলাৰী শাসন বন্ধ কৰাৰ কাৰণে আজি এই প্ৰতিবাদ আমি কৰিছোঁ। টিঅকৰ পৰা বিৰাজ বৰা ৰিপৰ্ট অসম টুডে'।